Hello বন্ধুসকল মই বল পাঠক আপোনাক চাই আছে মোৰ ইউটিউব চেনেল মাটিৰ মানুহ মই বল পাঠক আজি বন্ধুসকল আকৌ এবাৰ আপোনালোকক মই মোৰ এটা নেক্সট লেভেল ভিডিঅ'লৈ স্বাগতম জনাইছোঁ বন্ধুসকল কাইলৈ হৈছে ভেলেণ্টাইনছ ডে আচলতে বন্ধুসকল ভেলেণ্টাইনছ উইক চলি আছে যে তিনি ডে অমুক ডে তমুক ডে প্ৰপ'জ ডে ৰোজ ডে মানে চলি আছে আৰু বন্ধুসকল এইবিলাক ভেলেণ্টাইনছ ডে বা ভেলেণ্টাইনছ উইক কিহভাৱে পালন কৰা হয় আপোনালোকে জানেনে যদি জানে মই ভিডিঅ'টো শেষলৈ চাই থাকক আৰু বন্ধুসকল এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি তোলা ঘণ্টা বাটনটো দবাই দিয়ক এইটো আছে ভেলেণ্টাইন ডে স্পেচিয়েল ভিডিঅ' আৰু ইয়াৰ পিছত আহিছে মোৰ ষ্টিল বে ব্লগ তো বন্ধুসকল যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে তলত থকা ৰঙা বাটনটো টিপি ঘণ্টাটো যেন বজাই দিয়ে আৰু তেতিয়াহে আপোনালোকে মোৰ ষ্টিল বে ভিডিঅ'টো সকলোতকৈ সোনকালে পাব তো বন্ধুসকল যাতে নামকে হওক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু বন্ধুসকল এতিয়া আপোনালোকক মই কওঁ সেই ভেলেণ্টাইনছ ডে বা ভেলেণ্টাইনছ উইকৰ পৰা আহিল কিন্তু বন্ধুসকল তাৰ আগতে আপোনালোকক এটা সৰু কাহিনী কৈবলৈ ওলাইছোঁ বন্ধুসকল এতিয়া আপোনালোকে ক'ব যে এইখন ভেলেণ্টাইনছ ডে ক'ৰ পৰা আহিল সেইটোহে ক'ব ওলাইছিল এতিয়া আৰু ক'ৰ কি কাহিনী কৈছে কিন্তু বন্ধুসকল মোক বিশ্বাস কৰক যে এই কাহিনীটোৰ লগত ভেলেণ্টাইনছ ডে ক'ৰ পৰা আহিল সেইটো জড়িত হৈ আছে তো বন্ধুসকল আহক কাহিনীটো আমি আৰম্ভ কৰিম বন্ধুসকল এই কাহিনীটো হৈছে বহু বছৰ আগৰ ৰোম দেশৰ আৰু তেতিয়া ৰোম দেশৰ ৰজা আছিল ক্লডিয়াছ আৰু বন্ধুসকল ক্লডিয়াছে এটা নিয়ম কৰিছিল যে তাৰে ৰোম দেশৰ কোনো মানুহে প্ৰেম কৰিব নোৱাৰিব কাৰণ ক্লডিয়াছৰ মতে প্ৰেম কৰিলে বোলে মানুহ হৈ পৰে দুৰ্বল কিন্তু বন্ধুসকল এই কথাটো মানি ল'ব পৰা নাছিল ৰোমৰ এজন যুৱকে আৰু তেখেতে এই কথাটোৰ প্ৰতি বহুবাৰ প্ৰতিবাদ কৰি গৈছিল আৰু সেই প্ৰতিবাদ কৰাৰ বাবে এই যুৱকজনক দিয়া হৈছিল কাৰাদণ্ড আৰু বন্ধুসকল এই যুৱকজনৰ নাম আছিল ছেণ্ট ভেলেণ্টাইনছ আৰু বন্ধুসকল ৰজা ক্লডিয়াছে ছেণ্ট ভেলেণ্টাইনছক থৈ দিলে কাৰাগাৰৰ ভিতৰত সোমাই কিন্তু কাৰাগাৰৰ ভিতৰতো ঘটিল এটা আচৰিত ধৰণৰ ঘটনা বন্ধুসকল সেই কাৰাগাৰত কাম কৰা কৰ্মচাৰী এজনৰ ছোৱালী এজনী আছিল জন্মৰ পৰা অন্ধ কিন্তু ছোৱালীজনী দেখিবলৈ বহুত ধুনীয়া আছিল আৰু বন্ধুসকল ইফালে ছেণ্ট ভেলেণ্টাইনছেও আয়ুৰ্বেদিকৰ অলপমান জ্ঞান আছিল আৰু এই ছেণ্ট ভেলেণ্টাইনছে থকা সেই আয়ুৰ্বেদিক জ্ঞানৰ ফলত সেই কৰ্মচাৰীজনৰ ছোৱালীজনীৰ চকুৰোটা কৰি দিলে ঠিক আৰু ঠিক কৰাৰ পিছত আৰু কি হ'ব দুয়োটাৰে মাজত হৈ গ'ল প্ৰেম কিন্তু বন্ধুসকল সেই কথা গম পালে ৰজা ক্লডিয়াছে আৰু বন্ধুসকল ক্লডিয়াছে গম পোৱাৰ লগে লগে কাৰাগাৰত আহি ছেণ্ট ভেলেণ্টাইনছক ক'লে তোক মই প্ৰেমৰ সপক্ষে যোৱাৰ বাবে থৈ দিলোঁ কাৰাগাৰত এতিয়া তই আকৌ কাৰাগাৰতে আহি কৰি দিলি প্ৰেম এই কাহিনীটোৰ বাবেই ৰজা ক্লডিয়াছে ছেণ্ট ভেলেণ্টাইনছক শিৰচ্ছেদ কৰাৰ নিৰ্দেশ প্ৰদান কৰিলে আৰু বন্ধুসকল 269 চনৰ 14 ফেব্ৰুৱাৰীৰ দিনা ছেণ্ট ভেলেণ্টাইনছৰ কৰা হৈছিল শিৰচ্ছেদ বা তেখেতৰ গলটো কাটি দিয়া হৈছিল আৰু সেইবাবেই 14 ফেব্ৰুৱাৰীৰ দিনটো ভেলেণ্টাইনছ ডে হিচাপে পালন কৰা হয় কিন্তু বন্ধুসকল বৰ্তমান আৰু কি কম এসপ্তাহ আগৰ পৰাই ভেলেণ্টাইনছ ডে লাগি যায় হাগ ডে টেডি ডে অমুক ডে তমুক ডে প্ৰপ'জ ডে মানে আৰু কি কম এসপ্তাহ আগৰ পৰাই লাগি যায় বন্ধুসকল ভেলেণ্টাইনছ ডে বুলি আহকচোন এটা সৰুমান ভিডিঅ' ক্লিপ এটা চাই লওঁ বন্ধুসকলে কি হ'ব আৰু আমাৰতো ছিংগল ল'ৰাবিলাকৰ এইয়ে দেখা হ'ব আৰু কি কৰিম আৰে ভাই বন্ধুসকল ভাবক এইটো এটা প্ৰেমৰ দিন ইয়াত গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডৰ প্ৰেম নাহে বন্ধুসকল আপুনি যাক ভাল পায় সিটোৱে এটা প্ৰেম আপুনি যদি আপোনাৰ মা দেউতাক ভাল পায় সিটো এটা প্ৰেম আপুনি যদি নিজৰ ভণ্টিক ভাল পায় দাদাক ভাল পায় সিটো এটা প্ৰেম আৰু বন্ধুসকল মানে আপুনি যদি আপোনালোকৰ মৰমৰ কুকুৰ মেকুৰটো ভাল পায় সিটো এটা প্ৰেম বন্ধুসকল আৰে এই ভেলেণ্টাইনছ ডেটো অকল গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডৰ প্ৰেম নহয় বন্ধুসকল এবাৰ ভাবি চাওক বৰ্তমানে বন্ধুসকল বহুতৰে মাজত এটা ধাৰণা হয় যে ভেলেণ্টাইনছ ডে আহিল মানে আৰু গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডৰ প্ৰেমে মানে উৎপাত বাঢ়ি গ'ল বন্ধুসকল সেইটো নহয় আপুনি যাক ভাল পায় তাৰ লগতে ভেলেণ্টাইনছ ডে চেলিব্ৰেট কৰিব পাৰে আহকচোন বন্ধুসকল এইবাৰ গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডৰ দিন হিচাপে পালন নকৰি এটা প্ৰেমৰ দিৱস হিচাপে পালন কৰোঁ আহক আৰু বন্ধুসকল এইবাৰ ভেলেণ্টাইনছ ডেট ওলোৱা কেইটামান নিয়ম চাই লওঁ আহক শেষত 14 ফেব্ৰুৱাৰী বাবে কেশৱপুৰ ৰখি থাকে আমিতো বাবাৰ ভক্ত মাৰ্চৰ 4 তাৰিখ শিৱৰাত্ৰিলৈ ৰখি আছো
তার কপালত নাই নারী তার আকৌ কি হল ফেব্রুয়ারী টুকার বৈশাখে কিস্তে হাঁকতে ভ্যালেন্টাইন ডে পালন করা লড়া নহয় আমি যোনদিনা নিজৰ বৰ্তি অসম ডিয়েক বিয়া পাতি আনিম কেবা যিবোৰ এইবাৰ ভ্যালেন্টাইন ডে তো সিংগেল সিহঁতবোৰৰ বাবে সিংগেল লাইফ ড্ৰগছ নিজে খোৱাৰ কাৰণে টকা এটা নাই লগত আৰু ঘণ্টা চকলেট দিয়ে পালন কৰিম ফকটীয়া প্ৰৱেশবোৰ খোৱাতকৈ জলটা মিলে কেপি খুৱাই ভাল ঘৰৰ লেট্ৰিন নথকাকেইটাইহে হাতে পাৰ্কত চিলিপেট কৰে আমি ছিংগল প্ৰাণী আমাৰ ছোৱালীৰ পৰা আইলাভ মেকল কেপিত পুচি মিনুটে বা খচ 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 শব্দ শুনিয়ে ফেচি ভাল লাগে বেলেগ ডে চেলিব্ৰেট নকৰিলেও হাতে বুলি আজি পূৰা হাগিম বন্ধুসকল আপোনালোকক ধন্যবাদ জনালোঁ যে মোৰ ইমান ধুনীয়া মেছবোৰ শ্বেয়াৰ কৰিলে আৰু স্পেচিয়েলি পৰা কমেণ্ট আছে ইউটিউব চেনেলৰ লগতে ধ্ৰুপজ্যোতি পাঠ গৌতম মেধিয়ে কৈছে মাৰিলৈ ধন্যবাদ জনালোঁ বন্ধুসকল মিমছ কেইটা চালে তো বন্ধুসকল এই ভিডিওটো আপোনালোকে সকলোকে আপোনালোকৰ প্ৰেমিক প্ৰেমিকা দাদা বাইদেউ মা দেউতা সকলোকে শ্বেয়াৰ কৰি দিয়ক কাৰণ বহুতে ভাবে যে ভেণ্ডাইন যিটো এনেই আহিল বুলি কিন্তু বন্ধুসকল এইটো এনেই অহা বস্তু নহয় এইটো লগত এটা সুন্দৰ কাহিনী জড়িত হৈ আছে তো বন্ধুসকল ভিডিঅ'টো আজিলে মানে আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট আৰু এইটো লগত যদি ছাবস্ক্ৰাইব কৰে তেনেহ'লে যদি বিষয় বঢ়াই দিয়ে কাৰণ ইয়াৰ পিছত আহি আছে মোৰ চিলিডিবি ব্লগ তো বন্ধুসকল ভিডিঅ'টো আজিলে মানে জয় আই অসম আছিলো অসমৰ এখন টান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কল।